নমস্কাৰ বন্ধুসকল খেল মহাৰণ 2023 আৰু তাৰ লগত সংগতি ৰাখি বুকাখাত গাঁও পঞ্চায়তৰ আজি খেল মহাৰণ আৰম্ভ হৈছে আৰু আজি আছে ফুটবল খেল আৰু ইয়াত মুঠতে আছে কেইবাটাও দল আহিছে চাই থাকক ভিডিঅ'টো আৰম্ভ কৰিছোঁ নমস্কাৰ বন্ধুসকল খেল মহাৰণৰ যি খেলসমূহ আছে সেই খেলৰ ভিতৰতে অন্যতম এক হৈছে ফুটবল খেল আৰু এই ফুটবল খেলো বুকাখাত গাঁও পঞ্চায়তত অনুষ্ঠিত হ'ব তাৰ বাবে ছটা দলে অংশগ্ৰহণ কৰিছে তেওঁলোকৰ নামভৰ্তি কৰিছিলে আৰু সেই ছটা দলৰ মাজত আজি তিনিখন খেল অনুষ্ঠিত হ'ব বোকাখাত চাহ বাগিচা খেলপথাৰত আৰু বিশিষ্ট ব্যক্তিসকল আছে যিসকল খেল মহাৰণৰ বিষয়ববীয়া আছে বোকাখাত গাঁও পঞ্চায়তৰ সভানেত্ৰী আছে আৰু সমাজসেৱক বিশিষ্ট ব্যক্তি হৰিবোলা কালিন্দী ডাঙৰীয়া আছে সমাজসেৱক ভাস্কৰ কালিন্দীৰ লগতে বোকাখাত চাহ বাগিচা ক্ৰীড়া সন্থাৰ বিষয়ববীয়াসকল আছে পৰশুৰাম ককাইদেউক মই দেখিছোঁ আৰু প্ৰকাশ ঘাটৰ ডাঙৰীয়াকো আমি দেখিছোঁ আৰু মুঠতে বহু লোক আহিছে মহিলাসকলো ওলাই আহিছে আৰু সকলো খেলুৱৈ আজি ওলাই আহিছে বোকাখাত বাগিচাৰ এই খেলপথাৰলৈ অজস্ৰ খেলুৱৈ মানে ছটা দলৰ মাজত তিনিখন খেল হ'ব তাৰে যেনিবা 19 বিলো আছে আৰু এভভ 19 আছে এই খেলুৱৈসমূহৰ পৰা বাছনি কৰা হ'ব দুটা ফুটবল দল এটা বিলো 19 আৰু এটা এভভ 19 গতিকে খেলসমূহ আৰম্ভ হ'ব আছে পঞ্চায়তৰ বিষয়ববীয়াসকলো আছে আৰু এইফালে বহু খেলুৱৈ আহিছে মানে বোকাখাত গাঁও পঞ্চায়তৰ অন্তৰ্গত ফুটবলত এটা নাম আছে যিহেতু বোকাখাত বাগিচা আছে বোকাখাত বাগিচাৰ এনেও ফুটবলত নাম আছে বহু ফুটবলাৰ ইয়াত আছে ইয়াৰ পৰা ভাল ভাল ফুটবলাৰ জন্মও হৈছে আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ যিহেতু যি খেল মহাৰণৰ অন্তৰ্গত খেল ফুটবল খেল বোকাখাত চাহ বাগিচাত অনুষ্ঠিত হৈছে বোকাখাত গাঁও পঞ্চায়তৰ যিসকল বিষয়ববীয়া আছে কমিটিৰ বিষয়ববীয়া আছে সেইসকল ইয়াত উপস্থিত হৈছে ছটা দলে অংশগ্ৰহণ কৰা ফুটবল খেলত 19 বিলো আৰু এভভ 19 আছে আৰু ইয়াৰ পৰা ছটা দলৰ পৰা দুটা দল বাছনি কৰা হ'ব এটা বিলো 19 আৰু এটা এভভ 19 গতিকে সেইখিনি কথা আপোনালোকক পৰৱৰ্তী সময়ত জনাম আৰু অন্যহাতে ইয়াৰ সমান্তৰালকৈ বোকাখাত গোলাঘাট বা গোলাঘাট জিলাৰ যিমানকেইখন গাঁও পঞ্চায়ত আছে বা নগৰ আছে নগৰসমূহতো এনেদৰে খেল আৰম্ভ হৈছে আমি আপোনালোকক অলপকৈ লৈ যাম বোকাখাত পৌৰসভাৰ যি খেল আছে অন্তৰ্গত খেল সেই খেল ভলীবল হৈ আছে আৰু ভলীবলৰ ইয়াত কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ ইয়াতে আমি কথা পাতিবলৈ যত্ন কৰিম গোলাঘাট জিলাৰ স্পৰ্টছ বিষয়া মানে ক্ৰীড়া বিষয়া যিগৰাকী আছে তেখেতৰ পৰা অকণমান কিছু কথা জানিবলৈ যত্ন কৰিম কিমান খেলুৱৈ অংশগ্ৰহণ কৰিছে সৰ্বমুঠ গোলাঘাট জিলাত গোলাঘাট জিলাত আজিৰ পৰা খেল মহাৰণ অনুষ্ঠিত হৈছে জিলা জি পি পৰ্যায়ৰ আৰু ইউএলবি পৰ্যায়ত আজিৰ পৰা আৰম্ভ হৈছে জিলাখনৰ প্ৰায় গোটেইকেইটা এলএচিতে আমাৰ হৈ আছে আমাৰ মুঠ আজি প্ৰথম দিনা 74 জিপি আৰু ইউএলবিত আমাৰ ইতিমধ্যে আমাৰ খেল হৈ আছে কালিলৈ বাকী যিকেইটা জিপিত আজি নহ'ল খেল সেইকেইটা কালিৰ পৰা আৰম্ভ হ'ব আৰু কালিৰ পৰা গোটেই একেলগে 107 জিপি 102 গাঁও পঞ্চায়ত আৰু 5 ইউএলবিত আমাৰ খেলসমূহ অনুষ্ঠিত হ'ব আমাৰ বিভিন্ন খেল আমাৰ 5 খেল এথলেটিক্স ফুটবল ভলীবল কাবাডী আৰু খো খো আমাৰ বেলেগ বেলেগ গাঁও পঞ্চায়তত আৰু ইউএলবিত আমাৰ বেলেগ বেলেগ খেল ইতিমধ্যে আমাৰ খেলবিলাক হৈ আছে আমাৰ প্ৰায় 3000ৰ ওপৰত আমাৰ মুঠ দল আমাৰ ইয়াত ইতিমধ্যে আমাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছে মুঠ সংখ্যা আমাৰ গোলাঘাট জিলাত 30,329 আমাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে আৰু যিহেতু ডাইৰেক্টৰেটৰ পৰা আমাৰ স্পট ৰেজিষ্ট্ৰেশ্যনৰ সুবিধা কৰি দিছে যদি কোনো খেলুৱৈ আগতে ৰেজিষ্ট্ৰেশ্যনৰ পৰা বিৰত থাকি গ'ল তেওঁলোক থাকি গ'ল তেতিয়া তেওঁলোকে স্পট ৰেজিষ্ট্ৰেশ্যন কৰি খেল মহাৰণত অংশগ্ৰহণ কৰিব পাৰিব